Mustafizur Rahman. Mustafizur Rahman yang mau rumah tangga hasil kejadian man manusia mau mari bu, so kyo mari bu hasil kyo ba hasil ini mau kuting ini aja aku boleh ulasu, aja pura pura atau mah aku teh mau hasil uya teh baik ini di company, akhir pisot mau boleh su tar pura jual pisot Mustafizur Rahman yang mau number tu pay se pay, mau logot din rati punot kota bati se, din rati punot kota bati logot teh rahim kam din tumak enoka korim tenoka korim prem premon nisina enoka kota koi muk puluhan dise di yate loya dise ahi yate ya khatat ma muk rakise rakhar pisot kibata kam kore dimbuli koi muk sena lata kuli dise le youtube sena kuli dia koi tu kedin man kam kore di already monetize hoi sil war pisot itu delete kore dise sena tu delete kore pis dina aku mulu kat agreement kore se je aru yata sena la kuli dim itu tumak kam kore taka tumi aru itu তোমাক এইটো একদম উঠাই দিম এনেকা ধরনের কথা তারপর মই এখানে মানি লৈছো গোটেইখিনি মানি লৈ পিছত পিছদিনা মই আহিছো আমার রুমতে মই ইয়াতে থাকো গলবারতে থাকো আহিছো আহার পিছত হি কি কৰিছে মোক ফোন কৰিছে ফোন কৰি কৈছে কি দেখা কৰিব মোৰ লগত কিবা কথা পাতিব মই কৈছো না মই না যাও আজি আপোনাৰ ৰাততে মই দেখা পাইছো মানে তাৰ ভাবটো অলপ বেলেগ ধৰণৰ মই নজুৱাতে হি কি কৰিছে তাৰ কোনোবা এজন মানুহে তাৰ ভাইটিনি যে কোম্পানি কোনোবা এজন মানুহে মোক ফোন কৰি কৈছে যে মুস্তাফিজুর রহমান গৈ আছে তোমার রুমত তোমাক মারিব মারি পেলাবো গুলি করে বইতে করে বইতে করিব এনেকা ধরনের কথা তো তুমি রুমত না থাকিবা সেইখিনি সময়ত মই সেইখিনি শুনা পাইও লগে লগে রুমৰ পৰা ওলাই আহিছো আহাতে মই দেখা পাইছো তিনিখন গাড়ী আহিছে আৰু মুস্তাফিজুর রহমান আহিছে আৰু তাৰ আৰু দুই তিনজন মানুহ মই সেইখিনি এজনক চিনি পাওঁ আৰু বাকী লোকক দেখিলে চিনি পাওঁ আহি মোৰ ৰুমতে গৈছে গৈ মোবাইলৰ ফ্লেচ জ্বলাই চাই আছে চেনিফালে মই কত আছো কত না মানুহো আছে তাতে মানুহ দেখা পাইছো মই সেইখিনি দেখি সেই জেগাৰ পৰা মই আহি গৈছো মোৰ প্ৰাণ ৰক্ষাৰ কাৰণে আহি গৈছো আহি পিছদিনা ভালদৰে জানাতে এটা এজাহাৰ দাখিল কৰিছো হয় হয় এটা এজাহাৰ দাখিল কৰিছো যিহেতু মই এতিয়া আগৰ নিচিনা চোৰা চিতা কৰিব নোৱাৰিম ভি মোক মাৰিব বিচাৰি আছে অলৰেডি কি পাৰে যদি কৰি দে তেন্তেতো মোৰ ক্ষতি হৈ যাব সেইখিনিতে মই তেনেকা দি গৈছিলোঁ তাতে আজিলৈকে কোনো তদন্ত হোৱা নাই আৰু কিবা হোৱা নাই আৰু মোক বহুত দম দিছে তাৰ লগত মই নোৱাৰিম তাৰ টকা আছে তো টকা আলা মানুহৰ লগত লাগি কি কৰিম এনেকা ধৰণৰ কথা তো মোৰ ন্যায়টো লাগে এছপি এছপিৰ লগত কিবা কথা আছে নাই এছপি ছাৰৰ লগত মোৰ কোনো ধৰণৰ কথা নাই এছপি ছাৰৰ লগত ভাল সম্পৰ্ক কথা কাৰণে অ সি কৈছে এছপি ছাৰ বোলে তাৰ বন্ধু হয় তো এছপি ছাৰৰ লগত তাৰ কথা হৈছে সি তাৰ বহুত ডাঙৰ ডাঙৰ মানুহ আছে মই মানে মোটামুটি তাৰ লগত নোৱাৰিম টকা দি তাৰ লগত নোৱাৰিম সি কৈছে বহুত ছোৱালীক এনেকৈ কৰিছো কাইও তো নোৱাৰিলা তই বাকী আছা নেকি আৰু আপোনালোকে অলৰেডি খবৰ ল'ব যে তাৰ আৰু কিমানটা এনেকুৱা আছে বহুত আছে এনেকুৱা খালি অকল মই নহয় বাকীবিলাকে মোক বন্ধ কৰি আছে ময়ো বন্ধ কৰি আছিলোঁ মানুহৰ মানুহৰ কিবা এটা ভয়তে এতিয়া আৰু যিহেতু নিজৰ প্ৰাণৰ ওপৰত ভাবুকি আহিছে এতিয়াতো আৰু মোক বন্ধ কৰি থাকিব নোৱাৰোঁ সেইটো কাৰণে আহিছো মোৰ ন্যায়টো লাগে আৰু এইটোৱে কথা উচিত তদন্ত কৰি যদি মই দুখী হওঁ মই শাস্তি পাম আৰু সি যদি হয় সি শাস্তি পাব লাগে সেইটো আৰু মোৰ আৰু একো নাই ইয়াতে থাকিব প্ৰেমৰ নাটক কৰিছে অলৰেডি আমাৰ তাৰ ৰিলেশ্যনো আছিলে তিনিমাহমান ভালেই ৰিলেশ্যন আছিলে তাৰপিছতে আমাৰ প্ৰেম হৈছে তাৰ লগত শাৰীৰিক সম্পৰ্ক কৰিছিলে হৈছে হয় আমি শুনিছো যে হোটেল রেডিশন ব্লু তো তোমাক লৈ গৈছিল হয় মোক লৈ গৈছিল তাতে আৰু ইয়াতেও মোৰ লগত তাতে হৈছে দেখা মনে হৈছে এনেকা তাতে কিবা জাগা মিলাই তেনেকা আৰু এটা হোটেলৰ নাম মই নাজানো তেনেকা ধৰণৰ তেতিয়া ভাল আছিল আৰু এইকেইদিনৰ পৰা মানে মোক একো কৰি নেদে যে যেনেকুৱা আহিছিলে তেনেকা যা তেনেকা ধৰণৰ কথা টকা পইচাৰ কিবা আশা দিছিলি নেকি মানে টকা পইচাৰ আশা তেনেকে কৈছে মই কাম দিম তোমাক কাম দিম আৰু মই যেনেকুৱা আছো তেনেকা তুমি হবা এনেকুৱা কৈছে তাৰ নিচিনা তোমাৰ লগতে ৰাখিব আৰু যদি কাম যদি সি যদি বাই চান্স নেদে মোক বিয়া কৰিব তেনেকা ধৰণৰ কথা কৈছে আমি জনাত তোমাৰ হাজবেণ্ড আছিলে হয় সি কোৱাৰ কাৰণে মই ডিভৰ্চ দি দিছো কি কৈছিলে সি মোক কৈছিল তুমি আমাৰ তাতে আহি যোৱা তোমাক ভাল লাগিছে তেনেকা ধৰণৰ আৰু ময়ো তাৰ লগত প্ৰেম কৰিছিলো তাৰ সময়ত এতিয়া আমাৰ ফালৰ পৰা নচলা কিন্তু সি নিজে কৰিছে সি নিজে ইমানখিনি কৰি আজি মোক মাৰিব আহিছে মাৰি পেলাবও লাগে মোক মোৰ মুখটো বন্ধ কৰাৰ কাৰণে তাৰ দুখটো দেখাৰ কাৰণে মোক মাৰি পেলাব লাগে সি এনেকুৱা আৰু দুই তিনিবাৰ চুপাৰি দি মাৰিম এনেকুৱা কৰিম তেনেকুৱা ৰেকৰ্ডো আছে মোৰ তাতে অলৰেডি প্ৰমাণখিনিও আছে মোক গুলি কৰি মাৰিব গুলিয়াই দিব বহুতবাৰ এনেকুৱা ভাবুকি দিছে মানুহো সাক্ষী আছে কাৰো ওচৰত কৈছে সেইবিলাকো আছে মানে গুলিয়াই দিব তাৰ কথাৰ লগে লগে যে তই যদি এইবিলাক কিবা কোৱা তোক গুলিয়াই দিম দি অচিনাক্ত জেগাত তোৰ মৃতদেহটো পেলাই দিম কাইও গম নাপাব এনেকুৱা ধৰণৰ কথা মানে আপোনালোকে তদন্ত কৰক গোটেইখিনি সঁচাখিনি ওলাই পৰিব
সসাটো হসা আৰু মিছাটো মিছা হ'ব এটা কি বিচাৰ তুমি মই এতিয়া ন্যায় বিচাৰো মোৰ ন্যায়টো লাগে যেতিয়া মই যোন সোৱালী মানো আৰু তাৰ যেতিয়া বহুত টকা পইচা আলা মানুহে তাৰ লগত এতিয়া মোৰ অন্যায় হৈছে মোৰ লগত মোৰ ন্যায়টো লাগে আৰু আৰু জেনেৰেল গৰমতে এজাহাৰ আপুনি দাখিল কৰিছিল নহয় জানো পুলিচে কিবা তদন্ত কৰিছিল বা জনাইছে নাই মোক কোনো ধৰণৰ কিবা জনোৱা নাই এতিয়ালৈকে সি মই কিবা এটা জেগাত খবৰ পাইছো সি বোলে সি কৈছে এইবিলাক একো নহব এইবিলাক কেছ দিলেও একো নহব মোৰ নামত কেছেই নহয় এনেকুৱা ধৰণৰ কৈছে মোক কৈছে পুলিচৰ তাতে গলে বোলে মই দম খাই দিব মোক মই যিদিনাখন কৈছিলো মোক কোনো দম পোৱা নাই পুলিচে কেছটো ৰাখিছে অলৰেডি ৰাখি পিছত কি কৰিলে এতিয়ালৈকে মোক জনোৱা নাই আজি এটা কথা মই আৰু এটা বেলেগ চেনেলত কাম কৰিছিলো তাতে এটা বেয়াকে কমেণ্ট মাৰিছে যে এই ছোৱালীজনী কোলাই দিয়ে আৰু নহ'লে ষ্টেক মাৰিম তিনিটাকে নহ'লে চেনেলটো ডিলিট কৰিম অলৰেডি সিহঁতৰ মানুহে য'ত কৈছে চেনেলৰ ওপৰত ভাবুকি দিছে সেই মানুহজনো আছে সিহঁতেও কৈছে কিবা এটা কৰিব ব্যৱস্থা ল'ব এটা চেনেলটো আৰু সহজ কথা নহ'ব কষ্ট কৰি মানুহে মই ইয়াতে 7 মাহৰ পৰা আছো ইয়াতে গোৱালপাৰাতে ভালেই আছিলে আজি 3 মাহৰ পৰা বেয়া হৈছে কিন্তু আগতে ভালেই আছিলে ভাল ৰিলেশ্যন আছিলে কাম কৰি দিম তোমাক এনেকুৱা কৰি দিম তেনেকৈ এতিয়া মই যিহেতু দেখা পাইছো সি মোক কামখিনি কৰি দিয়া নাই আৰু সকলোতকৈ বেছি মই দুখ পাইছো আৰু মোৰ সি মোৰ ৰুমতে মোক মাৰিব আহিছিলে আৰু মোক মাৰিব বিচাৰিছে যেতিয়া মই সেইটো শুনা পাইছো তেতিয়া আৰু মোৰ তেনেকুৱা ধৰণৰ একো নাই তাৰ লগত শাৰীৰিক মানসিকভাৱে কিবা অত্যাচাৰ কৰিছে মোক মা শাৰীৰিক মানসিক সেইটোও কৰিছে বহুত নিৰ্যাতন কৰিছে সেইবিলাক বহুতখিনি কৰিছে যিখিনি কৰা সি বহুতখিনি কৰিছে সেইকাৰণে মই আজি মিডিয়াত আহিব নহয় মই নাহিলো আৰু আমি জানিব পৰা মতে আকৌ এজন ছোৱালী এজনী আছে আমি নাম শুনিছোঁ তেখেতৰ আমি নামটো এইখিনি মুহূৰ্তত ক'ব বিচৰা নাই তেখেতে গুৱাহাটী ডিস্পুট থানাত কিবা কেছ কৰিছে বুলি আমি জানিছোঁ হয় হয় আৰু এজনী ছোৱালী এনেকুৱা বিয়া পাতি সি ৰাখিছিলে তো তাইও ডিস্পুট থানাত শুনা পাইছোঁ মই শুনা মতে কেছ এটা কৰিছে আৰু সেইটো তদন্ত কেনেকুৱা কিমান দূৰ আগুৱাই গ'ল সেইটো মই ক'ব নোৱাৰোঁ তো এনেকুৱা আৰু আৰু বহুতেই ভাবোঁ এনেকুৱা আৰু বহুত ধৰণৰ তাৰ তাতে বহুত ধৰণৰ সি কি কৰে নকৰে উচিত যদি তদন্ত চলাই প্ৰশাসনে তেন্তে গোটেইখিনি ওলাই পৰিব মুস্তাফিজৰ যে বিবাহিতা ল'ৰা এজন আছিল তেওঁ আপোনাক প্ৰেমৰ যি প্ৰলোভনদি লৈ আহিছিলে এই কথা বিবাহিতা বুলি আপুনি গম পাইছিল নে ফাৰ্ষ্টত মই গম পোৱা নাছিলো ইয়াতে যেতিয়া আহিছো তাৰ পিছত গম পাইছো সি যেতিয়া মোক লৈ আহিছে তেতিয়া মই গম পাইছো তেতিয়া সেইখিনি কথাও তাক মই কৈছিলো সি কৈছে বিবাহিত হৈছে তো কি হৈছে মই খোৱাব পাৰিম মই ৰাখিব পাৰিম সেইকাৰণে আনিছো এনেকুৱা ধৰণৰ কথা কৈছে ফাৰ্ষ্টত জনা নাছিলো যদি তাৰ পিছতো গম পাইছো মই ইয়াতে আহিছো জেগাত তন্তৰটো পেলাই দিম তাইও গম নাপাব এনেকুৱা ধৰণৰ কথা মানে আপোনালোকে তদন্ত কৰক গোটেইখিনি সঁচাখিনি ওলাই পৰিব সঁচাটো সঁচা আৰু মিছাটো মিছা হ'ব কি বিচাৰ মই এতিয়া ন্যায় বিচাৰো মোৰ ন্যায়টো লাগে যিহেতু মই এজন ছোৱালী মানো আৰু তাৰ যিহেতু বহুত টকা পইচা আলা মানুহে তাৰ লগত এতিয়া মোৰ অন্যায় হৈছে মোৰ লগত মোৰ ন্যায়টো লাগে আৰু নাই মোক কোনো ধৰণৰ কিবা জনোৱা নাই এতিয়ালৈকে সি মই কিবা এটা জেগাত খবৰ পাইছো সি বোলে সি কৈছে এইবিলাক একো নহব এইবিলাক কেছ দিলেও একো নহব মোৰ নামত কেছেই নহয় এনেকুৱা ধৰণৰ কৈছে মোক কৈছে পুলিচৰ তাতে গলে বোলে মই দম খাই দিব মোক মই যিদিনাখন কৈছিলো মোক কোনো দম পোৱা নাই পুলিচে কেছটো ৰাখিছে অলৰেডি ৰাখি পিছত কি কৰিলে এতিয়ালৈকে মোক জনোৱা নাই আজি প্ৰায় 6-7 দিন হৈ গৈছে যিহেতু আৰক্ষী অধীক্ষক আছে গোৱালপাৰা উচি আছে তেখেত আপুনি কি ক'ব এতিয়া প্ৰশাসনক কি জনাব এইটোৱে মোৰ অনুৰোধ উচিত তদন্ত কৰি যদি দোষীয়ে সি দোষী হৈ থাকে তেন্তে তাক শাস্তি লাগে মোক শাস্তি দিব লাগে উচিত শাস্তি দিব লাগে যাতে আৰু কোনো ছোৱালীৰ এনেকুৱা লাইফ নষ্ট কৰা কোনো ল'ৰাই সাহস নাপায় তেনেকুৱা ধৰণৰ শাস্তি দিব লাগে তাক মই তাৰ মোটামুটি তাৰ শাস্তিটো বিচাৰোঁ এজন ছোৱালীৰ লগত প্ৰেম কৰি আকৌ ইয়াক মাৰি পেলোৱাটো এইটোতো সি তাৰ কাৰণে এইটো সৰু কথা হ'ব পাৰে কিন্তু আমাৰ কাৰণে সৰু কথা নহয় আজি আমি জীয়াই আছো বুলি মুখ খুলিব পাৰিছো নহ'লে সিদিনাখন যদি মাৰি পেলালো হয় মইতো মুখ খুলিব নোৱাৰিলো হয় বিয়া নহয় বুলি কৈছে
আপুনি এটা কথা উল্লেখ কৰিছে লগতে আপুনি কৈছে যে তেখেতে স্পিডৰ এটা ভাল ৰিলেচন থকা বুলি কৈছে হয় হয় স্পিড বা আইফোন সাইফোন দিয়া বুলি কৈছে হয় হয় এটা তাৰ এটা বান্ধৱী কৈছে যে মই স্পিচাৰক আইফোন কিনি দিম এবিলা গোটেইখিনি শেষ হৈ যাব তেনেকুৱা ধৰণৰ ৰেকৰ্ডিং মোৰ তাতে আছে মই আকৌ কৈছোঁ যদি স্পিচাৰে আইফোন লৈ যদি প্ৰচাৰটো মিছা কৰি দিয়ে তেন্তে মোৰ তাতে ক'বলগীয়া একো নাই মই যিমান দূৰ যাব লাগে মোৰ ন্যায় পাবৰ কাৰণে মই যাম আৰু প্ৰশাসনৰ ওপৰত আস্থা আছে নে নাই আছে ডক্টৰ আস্থা আছে